Everyone, good evening. Bahut thanda hai mere haath sath ekdum thaya gala hoise kono mote he ulai aise kombol or dolo pura haath kira khai dupore ji ke sath mane porisil uthi hebo pare uthi hebo pare mane saha ka biman khau khau lagise kintu mane imane thanda porise aj bahut thanda uthi hebo pare ekdum haath sath mane ye dise haath ekdum thaya gala hoise aru bonu bani ji mote pokori pokori aru rat mane garam garam saha aru pokori maza labe dia ফ্ৰেণ্ডছ বছৰটো শেষৰটো ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনালোঁ। ইমান ঠাণ্ডা পৰিছে, ইয়াত পানীবোৰ চুই থাকিব একেবাৰে মন নাযায়। তথাপিতো কোনোমতে আলুখিনি বাকলি গুচাই লৈ এয়া ধুই আনিছোঁ আৰু তিনিটা আলু লৈছোঁ মই, আৰু ইয়াৰ পাতল পাতলকৈ চকলিয়াই লৈছোঁ। আৰু এতিয়া ল'ম মই বেচন, আৰু বেচনত মই আজি পিঠাগুড়ি মিক্স কৰি দিম। আচলতে পিঠাগুড়ি মানে সদায় এভেইলেবল নাথাকে, কিন্তু আজি মানে বাবুৱে পিঠা খাওঁ কৰি আছিলে আৰু মায়ে মানে চাউলৰ গুড়ি অলপ মিক্সিত পিচিছিলে আৰু সেয়া ময়ো তাৰে আজি ফাইদা উঠালোঁ। মই ইয়াতে বেচনৰ লগত অকণমান চাউলৰ গুড়ি মিহলাই দিলোঁ যাতে মানে পকৰিকেইটা বেছি ক্ৰিস্পি হয়। আৰু এয়া মই লৈ লৈছোঁ বেচনত নিমখ, আৰু লগতে দি দিম ধনিয়া চনিয়াও অকণমান কাটি দিম। ধনিয়া জলকীয়া এইবোৰ কাটি দিলে পকৰিবোৰ খাবলৈ ভাল লাগে। আৰু ফ্ৰেণ্ডছ, এই ভিডিঅ'টো মোৰ 30 তাৰিখে শ্বুট কৰা আছিলে, কিন্তু মই আপলোড কৰিছোঁ আজি 31 তাৰিখে। আৰু বছৰটোতো শেষেই হ'ল, আৰু কিছু সময়ৰ পিছতে এইটো বছৰ শেষেই হৈ যাব আৰু নতুন বছৰ নগলামুখতে আছোঁ আমি। বছৰে হাত নতুন বছৰে আমাক হাত বাউলিয়াই আছে। আহি থাকিবলগীয়া নতুন বছৰৰ প্ৰত্যেকটো দিনেই আপোনালোকলৈ কঢ়িয়াই আনো সুখ শান্তি সমৃদ্ধিৰ বতৰা। সকলোৰে বাবে নতুন বছৰটো যাতে শুভ হয় তাৰে কামনাৰে আপোনাৰ সকলোলৈকে আগতীয়াকৈ মই নতুন বছৰৰ শুভেচ্ছা জাচিলোঁ। আৰু এয়া পকৰিখিনিৰ কাৰণে মোৰ এয়া আলুখিনি হৈ গ'ল মোৰ। আৰু এতিয়া মই আলুখিনি তেলত ফ্ৰাই কৰিম। আৰু এনেকৈ পকৰি বনালে, আলু পকৰি বনালে খাই খুব ভাল লাগে। আপোনালোকে আলু পকৰি বুলিও ক'ব পাৰি, আলু চিপছ বুলিও ক'ব পাৰি, যিয়ে নহওক গৰমে গৰমে কিন্তু চাহৰ লগত খাই খুব ভাল লাগে। আৰু লগতে চাটনি এটাও হ'ব লাগে। মই কিন্তু আজি চাটনি নাই বনোৱা, চচৰ লগতেই খাম। আলুৰ লগতে মই দুটা কেঁচু জলকীয়া বেচনত লেটিয়াই পেলাই ফ্ৰাই কৰি লৈছোঁ। ফ্ৰেণ্ডছ, এয়া মোৰ আলুৰ গৰম গৰম পকৰি বুলিও ক'ব পাৰে, চিপছ বুলিও ক'ব পাৰে, একদম ৰেডি। আৰু এয়া দেখিছানে জলকীয়াটো মজা লাগিব চাহৰ লগত। এয়া মোৰ আলুৰ পকৰি ৰেডি হৈ গ'ল, আৰু এতিয়া এনজয় কৰাহে কথা। ইয়াতে মই দি দিম ওপৰতে চিলি ফ্লেক্স আৰু পিজ্জা ছিজনিং। আচলতে পিজ্জা অৰ্ডাৰ কৰোঁতে এই পেকেটকেইটা থাকি গৈছিলে, সেয়া আৰু এনেই যাবলৈ নিদিওঁ, ভাবিলোঁ ইয়াতে স্প্ৰিংকল কৰি দিওঁ। ফ্ৰেণ্ডছ, মোৰ গৰম গৰম পকৰি আৰু চাহ ৰেডি হৈ গ'ল। মই যাওঁ এতিয়া গৰম গৰম চাহৰ লগত পকৰি এনজয় কৰিবলৈ। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব, আৰু যিসকলে এতিয়াও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম অন্য নতুন ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।